পালন কৰিব, যাতায়াতৰ ফালৰ পৰাই হওক বা বিভিন্ন দিশৰ পৰাই হওক। কিন্তু এই যিটো দলংখনৰ নিৰ্মাণ কাৰ্য, নিৰ্মাণ কাৰ্য যিটো ব্যৱহাৰ হৈছে, যিখিনি গছ দেখিবলৈ পাইছে আপোনালোকে, একেবাৰে কুমলীয়া গছ আৰু প্ৰায় হাজাৰজোপা গছ ইতিমধ্যে বলি দিয়া হ'ল। কথাটো হ'ল এইখিনি যে গছখিনি তেওঁলোকে ক'ৰ পৰা আনিলে, এই স্থানীয় মানুহৰ পৰা গম পাইছে যে ইয়াৰ স্থানীয় বিভিন্ন অঞ্চলৰ পৰাই তেওঁলোকে মানে সংগ্ৰহ কৰিছে। বন বিভাগ এইটো এই ক্ষেত্ৰত তেওঁলোকৰ ভূমিকা কি, এটা ডাঙৰ প্ৰশ্ন। নাইবা এই আমি যিসকল এই ঠিকাদাৰ, যিসকল পুঁজিপতি ঠিকাদাৰ, তেওঁলোকে এ চি ৰুমত বহি পেলাই যিটো তেওঁলোকে অনুভৱ কৰিব নোৱাৰে যে ইয়াত ইমান ডাঙৰ এটা মানে এটা ঘটনা বুলিয়ে ক'ম আমি পৰিঘটনা। কাৰণ আগন্তুক 5 জুন আহি আছে, বিশ্ব পৰিৱেশ দিৱস আহি আছে, সমগ্ৰ বিশ্বতে গছপুলি ৰোৱা, গছপুলি যিটো ৰোপণ কৰা এটা উৎসৱমুখৰ পৰিৱেশ হ'ব। তেনে স্থলত এচামে গছপুলি লগাবলৈ আৰম্ভ কৰিছে আৰু এচামে গছপুলি ধ্বংস কৰিবলৈ আৰম্ভ কৰিছে। এতিয়া এই বিষয়টো আমি বন বিভাগৰ দৃষ্টিগোচৰ কৰিব বিচাৰোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়লৈ আমি দৃষ্টিগোচৰ কৰিব বিচাৰোঁ যে এনেধৰণে কি কি ধৰণে সম্ভৱ মানে এইটো। আৰু ইমান প্ৰযুক্তি, নতুন নতুন প্ৰযুক্তি আহিছে, বিভিন্ন পিলাৰ পাইপ লগাই বিভিন্ন প্ৰযুক্তি আছে, আমি অহা যোৱা কৰোঁতে দেখি আছোঁ। কিন্তু সেইখিনি প্ৰযুক্তি ব্যৱহাৰ নকৰি তেওঁ এই গছখিনিকে কিয় বাছি ল'লে, এইটো বহুত ডাঙৰ এটা বিষয় আমাৰ সন্দেহ। কিমান দিন হ'ল কাম কৰা? কাম কৰা হৈছে 1.5 মাহমান হৈছে। ইয়াতে এই যে গছবিলাক ক'ৰ পৰা আনিছে সেইটো গছৰ বিষয়ে নাজানো, ক'ৰ পৰা আহে কি কৰে সেইটো আজিলৈকে আমি বুজাও নাই। কিমান আছে গছ ইয়াত এতিয়া হিচাপ কৰা নাই নহয়। আনুমানিক কিমান হ'ব? আনুমানিক মানে এতিয়া 1.5 স্পান আছে, 1.5 স্পানত মানে কিমান এটাত কিমানকৈ খাইছে সেইটোৱে হিচাপ কৰিলেও ওলাই যাব। হে 10টা আছে নেকি? ফাৰ্ষ্টাহে কেতিয়াবা তাত কি কি পাতে আমি নাজানো, আমি লেবাৰ মানুহে চাই গুচি যায় ফটো চটো মাৰে, এই শিলো মাৰে, আলু মাৰে, চব মাৰে, ফটো মাৰি গুচি যায়।